Hello everyone, good afternoon to all of you. So today in this video we are going to discuss what is connectedness in topology. So আজি এই ভিডিওটো তোমালোকৰ লগত connectedness কি হয় সেই সম্পৰ্কে শিকিম. Connectedness in topology. So আজি এই ভিডিওটোত আমি connectedness in topology কি হয় সেই সম্পৰ্কে আলোচনা কৰিম আৰু এই ভিডিওটো স্টাৰ্ট কৰাৰ আগতে মই কিছু কথা কৈ ল'ব বিচাৰিছো যে টপোলজি এনেকুৱা এটা বিষয় নহয় যেটো বস্তু তোমালোকে এদিনতে শিকি যাবা সো বহুত দিন লাগিছিল মোৰ এই টপিকখিনি ভালদৰে কনসেপচুয়ালি ক্লিয়াৰ কৰোতে সো তোমালোকেও ধৈৰ্য ৰাখিবা আৰু ধৈৰ্য ৰাখি পেলাই ধুনীয়াকৈ পঢ়ি যাবা সো এই বস্তুবোৰ বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে সো এইখিনি মই অলপ ৰিসাৰ্চ কৰি পেলাই কেনেকৈ বস্তুখিনি কনসেপ্টখিনি তোমালোকক বুজাম সো মই বহুত কষ্ট কৰি পেলাই এইখিনি আহৰণ কৰা জ্ঞান আৰু তোমালোকক মই দিবলৈ চাম আৰু এনেকুৱা নহয় মই এইটো প্ৰফেশনালি এজন মই প্ৰফেছৰো নহয় যে মই তোমালোকক বহুত ভালকে বুজাব পাৰিম এনেকুৱাও নহয় যে মই বুজাবও নোৱাৰিম সো বিং এ ৰিসাৰ্চ কৰাৰ ইমানখিনিটো জ্ঞান হৈছে যে মই তোমালোকক মই যিখিনি আহৰণ কৰিছো সেইখিনি দিব পাৰিম সো ষ্টিল মই কৈ লৈছো যে এইখিনি শিকোতে অকমান ধৈৰ্যৰ দৰকাৰ সো যিমান পাৰা ধৈৰ্য সহকাৰে বস্তুখিনি শিকিবলৈ চাবা আৰু শিকিলে তোমালোকৰ ভৱিষ্যতে এইখিনি জ্ঞানে বহুত কামত দিব ঠিক আছে so let's start with our today's topic that is connectedness in topology so এইখিনি connectedness পঢ়াৰ আগতে আমি separated set কি হয় হে তাৰ সম্পৰ্কে আমি ভালদৰে আমি জানি ল'ব লাগিব separated set কি হয় আমি ভালকৈ জানি ল'ব লাগিব ঠিক আছে তো separated বুলি ক'লে কি বুজা ঠিক আছে তো separated বুলি ক'লে তো ইন জেনাৰেল আমি যদি ম্যাথমেটিক্সৰ নলেজ নোহোৱাকে যদি separated বুলি ক'লে কোন তো দ্যাট মিন্স আমি কি বুজিম যে দুটা বস্তু separated দ্যাট মিন্স ইটো বস্তুৰ লগত হেতু বস্তুৰ কোনো ধৰণৰ কানেকশন নাই দ্যাট মিন্স তাকে আমি কম separated ৰাইট সো ম্যাথমেটিক্সত separated setsৰ আমি যিটো কনসেপ্ট হয় সেই কনসেপ্টটো লাৰ্ন কৰি ললে আমি connectedness কি হয় সেইখিনি শিকাত আমাৰ সুবিধা হৈ পৰিব ঠিক আছে তো ফাৰ্স্ট look at the definition of separated set তো topology কি হয় অলৰেডি মই কৈছো লাষ্ট ভিডিওৰ topology সম্পৰ্কে আমি আলোচনা কৰিছিলো সো আমি ধৰি লওঁ xt be a topological space ঠিক আছে সো এটা সেট আছে x ঠিক আছে তো x এই সেটটোৰ ওপৰত টপোলজি টি ডিফাইন কৰা আছে আৰু টপোলজি কি হয় বুলি ক'লে তোমালোকৰ তিনটা কন্ডিশন আছিলে সেই তিনটা কন্ডিশন তোমালোকৰ মনত ৰাখিব লাগিব ফাৰ্স্ট নাম্বাৰ 1 কন্ডিশনটো কি হয় সো নাম্বাৰ 1 কন্ডিশন ইজ what according to the condition number 1 what we have so condition number 1 মতে কি হ'ব লাগিব যে phi আৰু x should belongs to the set t ঠিক আছে আৰু এই টপোলজিক্যাল স্পেস যেটো টপোলজি কথা কোৱা হৈ আছে এই টপোলজিত সেট যিবোৰ সেট কন্টেইন কৰিব সেইবোৰ কি হয় গোটেইবোৰ ওপেন সেটস হয় সো এইখিনি কথা তোমালোকে মনত ৰাখিব লাগিব দুই নম্বৰতে যেটো আছিল আৰবিট্ৰাৰি ইউনিয়ন আৰবিট্ৰাৰি ইউনিয়ন অফ সেটস কি হ'ব লাগিব should belongs to টি থাকিব লাগিব দ্যাট মিন্স আমি এই টি সেটটো যিবোৰ ওপেন সেট আছে সেই সেটবোৰৰ যিকোনো সেটৰ যদি আমি ইউনিয়ন লওঁ সেই ইউনিয়নটো মাস্ট কন্টেইন ইন কোড থাকিব লাগিব টি থাকিব লাগিব আৰু নম্বৰ 3 কি হ'ব আসলে কি যে ফাইনাইট ইন্টাৰসেকশন অফ ওপেন সেটস ফাইনাইট ইন্টাৰসেকশন অফ ওপেন সেটস কি হ'ব লাগিব should belongs to t তেতিয়া আমি কি কম t is a topology defined on the set x ঠিক আছে সো এইখিনি কথা ভালকৈ আমি জানি ল'ব লাগিব এতিয়া চোৱা আমি কি কৈছো সেপাৰেটৰ সেটৰ আমি ডেফিনিশন আমি পঢ়িব গৈ আছো সো তাৰ কাৰণে মই ফাৰ্স্ট লিখি লৈছো কি x আমি টপোলজিত পঢ়িম গতিকে টপোলজিক্যাল সেট স্পেসৰ আমি কনসিডাৰেশনটো ফাৰ্স্ট লৈ ল'ব লাগিব ঠিক আছে x be a topological space এতিয়া আমি দুটা সেট কনসিডাৰ কৰো a and b are subsets of x বুলি পেলাই আমি কনসিডাৰ কৰো ঠিক আছে আৰু যত a not equal to phi that means a is non-empty b is not equal to phi right b is not equal to phi that means what a and b both are non-empty okay
and these two sets A and B is called separated set, is called separated. That means A, B, both sets will said to be a separated set. Ketia separated set bili koa hobo. So moi ekhini olop mosi disu jate mor likhat kon dhoroner okobida nohar aru tomaloke bhalke spostoke dekhabo abosubor. ঠিক আছে? So ekhini moi just recall koribo karone likhi loisu. ঠিক আছে? তো আমি পঢ়ি আছো কি separated set. আকৌ definition to আকৌ এবাৰ কৈ দিম বাৰু. Separated set. So X T be a topological space bili ami consideration to loi loisu. A and B to non-empty sets bili ami consider kori loisu. Non-empty subsets, car subsets hoy, X or subsets hoy, and A and B is called separated. Ketia separated set bili kobo. Separated sets if it follows the following conditions. So duta condition ase, ei condition duta jodi satisfy kore tetia ami kom je these two sets are separated. So number one condition to ki hoy? Number one condition is what number one condition says? মই কৈছিলো অলপ আগতে যে সেপাৰেটেড হ'বলৈ হলে তো ইন জেনাৰেল সেপাৰেটেড বুলি কোৱা লগে আমি কি কওঁ যে আমি দুটা বস্তুৰ মাজত সেপাৰেশন বুলি অহাল বুলি ক'লে আমি কি বুজিব পাৰো আমি যে সেই অবজেক্ট দুটাৰ মাজত কোনো ধৰণৰ কানেকশন নাই ঠিক আছে তো দুটা সেটক যদি ম্যাথমেটিক্যালি আমি যদি দুটা সেটক আমি কি বুলি কওঁ যে সেই দুটা সেটৰ মাজত কোনো কানেকশন নাই বুলি ক'লে আমি ফাৰ্স্ট কি বুলি ক'ব পাৰো যে সেট দুটা কানেকশন নাই মিন্স কি সেট দুটা কি হ'ব লাগিব ডিসজয়েন্ট হ'ব লাগিব দ্যাট মিন্স কি A ইন্টারসেকশন B কি হ'ব লাগিব ইকুয়াল টু phi that means ইহতৰ মাজত কোনো ধৰণৰ কমন এলিমেন্ট নাথাকিব ঠিক আছে সো নাম্বাৰ 2 কন্ডিশন ইজ হোৱাট নাম্বাৰ 2 কন্ডিশন to মই ওপৰত লিখি দিছো নাম্বাৰ 2 কন্ডিশন to কি হয় তোমালোকে মন কৰিবা neither set contains limit points of other that means যি দুটা সেটৰ আমি কনসিডাৰেশন লৈছো A আৰু B এই সেট দুটাৰ মাজত কানেকশনটো কেনেকুৱা ধৰণৰ দিছে যে এটা সেটে আনটো সেটৰ লিমিট পইণ্টবোৰ কন্টেইন নকৰে that means এটা সেটত অন্যটো সেটৰ কোনো ধৰণৰ লিমিট পইণ্ট নাথাকিব that means সেই কথাখিনিকে যদি আমি ম্যাথমেটিক্যালি লিখো সো আমি যদি A এটা সেট কনসিডাৰ কৰো ইয়াৰ সেট অফ লিমিট পইণ্টছ খিনিক আমি কেনেদৰে লিখো ৰিয়েল এনালাইসিসটো পঢ়িছো যে d of A বুলি পেলাই লিখো that means d of A কি হয় derived set of A that means d of A কি ডিনোট কৰে collection of limit points right so এখিনি তোমালোকে জানা ৰিয়েল এনালাইসিসটো তোমালোকে পঢ়িছা এতিয়া সোৱা A আৰু B মাজত আমি সম্পৰ্কটো কেনেদৰ ধৰণৰ পাইছো সেপাৰেটেড হ'বলৈ কাৰণে যে A সেটটোৰ কথা যদি কনসিডাৰ কৰো A সেটটোৱে B সেটটোৰ কোনো ধৰণৰ লিমিট পইণ্ট কন্টেইন নকৰে আকৌ neither বুলি কোৱা গৈ আছে যে neither set contains the limit points of other so B সেটটোৰ কথা যদি কওঁ তে B সেটটোৱে কি কৰিব A সেটটোৰ কোনো ধৰণৰ লিমিট পইণ্ট কন্টেইন নকৰিব তো এখিনিকে আমি লিখিম কেনেদৰে সো এনেকৈ লিখিব পাৰো হেতু কেনেদৰে লিখিম A intersection derived set of B equal to phi হ'ব লাগিব ঠিক আছে again কি হ'ব লাগিব মই যদি B সেটটো কনসিডাৰেশন লো সো ইয়াতে কি লিমিট পইণ্ট কন্টেইন নকৰাম বুলি ক'লে A intersection derived set of B equal to phi লিখি দিলে হ'ব সাফিসিয়েন্ট এটো সো এটো ধৰিব পাৰিছে কাৰণ derived set of B বুলি কোৱা লগে কি কালেকশন অফ অল লিমিট পইণ্ট সো যিমানবোৰ B সেটটোৰ কাৰণে লিমিট পইণ্টছ আছে সেইবোৰ লিমিট পইণ্টছ কোড নাথাকে A সেটটো নাথাকে দ্যাট মিন্স সেই কথাখিনিক আমি কেনেদৰে লিখিব পাৰো A intersection derived set of B equal to phi বুলি লিখিব পাৰো দ্যাট মিন্স ইন্টাৰসেকশনত কি আহিব নালাগিব A আৰু আমি derived set of B intersection যদি লওঁ তাত কোনো ধৰণৰ কমন এলিমেন্ট আহিব নালাগিব তেতিয়া আমি ক'ব পাৰো যে B সেটৰ যিবোৰ লিমিট পইণ্টছ আছে A সেটত কন্টেইন নকৰে ঠিক আছে সিমিলাৰ ওয়েত B intersection derived set of A equal to phi means again কি হ'ব যে A সেটটোৰ বাবে যিমানবোৰ লিমিট পইণ্ট আছে সেই লিমিট পইণ্টবোৰ B সেটত কন্টেইন নকৰে সো in mathematically আমি what we can write the B intersection derived set of A equal to আমি phi বুলি পেলাই লিখিব পাৰো ঠিক আছে সো এই দুটা কন্ডিশন যদি ফুলফিল হয় দুটা সেটৰ বাবে তেতিয়া হলে আমি কি ক'ব পাৰো যে the two sets then আমি ক'ব পাৰো যে the set A and set B is separated আমি set বুলি পেলাই আমি ক'ব পাৰো ঠিক আছে সো এনে ধৰণে আমি separated সেটৰ আমি
যিটো ডেফিনেশ্যন হয় এই ডেফিনেশ্যনটো বুজিব পাৰোঁ ঠিক আছে এতিয়া তোমালোকে এটা কথা মন কৰিবা যে এই যিটো লিখিলোঁ এতিয়া ষ্টেটমেণ্ট মেথমেটিকেল ষ্টেটমেণ্ট লিখিলোঁ এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ইকুৱেল টু ফাই বি ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ এ ইকুৱেল টু ফাই চ' ইয়াকো আমি অলপ এটা বেলেগ ধৰণেও আমি লিখিব পাৰোঁ চ' ছেইম মিনিঙে ই ইমপ্লাই কৰিব চ' কেনেধৰণে লিখিম এই বস্তুটো তোমালোকে মন কৰিবা চ' সেইটো কেনেধৰণে লিখিব পাৰোঁ যে এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ইকুৱেল টু ফাইটোক আমি লিখিব পাৰোঁ কেনেধৰণে যে এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি এতিয়া চোৱা তোমালোকে আৰু এটা ডেফিনেশ্যন পাইছা টপলজিকেল স্পেচৰ ইনিচিয়েল যিখিনি কথা আছিলে কিতাপখনতো আছে তোমালোকে পঢ়িবা ভালকৈ তোমালোকে ইনিচিয়েলি এতিয়া এইবোৰ টপিক অলৰেডি পঢ়ি আহিছা চ' এনেকুৱা নহয় যে অকল কানেক্টেডনেছ তোমালোকে ডাইৰেক্ট পঢ়িলে বুজি পাবা চ' টপলজি ষ্টাৰ্টিঙৰ পৰা টপলজিকেল স্পেচ কি হয় ডিৰাইভ চেট অফ কি হয় চ' এ ক্ল'জাৰ কি হয় চ' গোটেইখিনি কথা বুজি অহাৰ পিছতহে কানেক্টেডনেছ তোমালোকে ধুনীয়াকৈ বুজি পাবা চ' ইনিচিয়েলি সেইখিনি বস্তু বুজিবলৈ চোৱা তাৰপিছত কানেক্টেডনেছত আহিবা এতিয়া যিসকলে মোক ৰিকুৱেষ্ট কৰিছিলে যে ছাৰ কানেক্টেডনেছৰ পৰা এটা ভিডিঅ' বনাওক চ' মই সেই তেওঁলোককো কৈছোঁ যে যদি আগৰ বস্তুবোৰ বুজি পাইছা তেনেহ'লে এইখিনি তোমালোকে ভিডিঅ'টো ডেফিনেটলি কামত আহিব ঠিক আছে চ' ডিৰাইভ চেট অফ এ বুলি কোৱাৰ লগে লগে তোমালোকে কি বুজা চ' আমি যদি ক্ল'জাৰৰ লগত কানেকশ্যন এটা আনো ত' ডিৰাইভ চেট অফ এ নহয় চৰি আমি যদি এ ক্ল'জাৰ যিটো আমি ডেফিনেশ্যন আছে এই ডেফিনেশ্যনটো যদি লওঁ এ ক্ল'জাৰ আমি কি পাইছোঁ এ ইনটু এ ইউনিয়ন ডিৰাইভ চেট অফ এ বুলি আমি জানো ডেফিনেশ্যনটোৰ মতে চ' এতিয়া চোৱা ইয়াতে মই বা বি ক্ল'জাৰ বুলি ক'লে আমি কি ক'ম যে বি ইউনিয়ন ডিৰাইভ চেট অফ বি বুলি ক'ম ঠিক আছে ৰাইট এতিয়া চোৱা আমি এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ইকুৱেল টু ফাই নিলিখি পেলাই আমি এনেকৈও লিখিব পাৰোঁ এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ঠাইত আমি সলাই দিব পাৰোঁ কি হ'ব বি ক্ল'জাৰ বুলি পেলাইও লিখিব পাৰোঁ চ' ছেইম মিনিঙে ইমপ্লাই কৰিব চ' এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ইকুৱেল টু ফাই হ'ব এগেইন বি ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ এ ঠাইত আমি কি লিখিব পাৰোঁ এ ক্ল'জাৰ ইকুৱেল টু ফাই বুলি পেলাই আমি লিখিব পাৰোঁ ঠিক আছে চ' ইউনিয়নত থকা মানে যিকোনো এটা ছেটতো থাকিবই এতিয়া চোৱা এ ক্ল'জাৰ ইকুৱেল টু এ ইউনিয়ন ডিৰাইভ চেট অফ এ চ' এক্স বিলংছ টু যদি মই এ ক্ল'জাৰ বুলি কওঁ চ' যিকোনো এটা থাকিব এক্স বিলংছ টু এ ক্ল'জাৰ মিনছ কি হয় চ' এক্স বিলংছ টু আইডাৰ এ অৰ কি লিখিব পাৰোঁ এক্স বিলংছ টু ডিৰাইভ চেট অফ এ চ' যিকোনো এটা থাকিলেই হৈ গ'ল চাফিচিয়েণ্ট চ' সেইটো কাৰণে আমি একচুৱেলি লিখিব পাৰোঁ যে এ ইণ্টাৰচেকশ্যন বি ক্ল'জাৰ ইকুৱেল টু ফাই বি ইণ্টাৰচেকশ্যন এ ক্ল'জাৰ ফাই কাৰ সলনি এ ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ বি ইকুৱেল টু ফাই বি ইণ্টাৰচেকশ্যন ডিৰাইভ চেট অফ এ ইকুৱেল টু ফাই চ' যিকোনো এটা যদি তোমালোকে লিখি দিয়া চ' ছেপাৰেটৰ ছেটৰ ডেফিনেশ্যনটো ছেটিছফাই ফুলফিল হ'ব ঠিক আছে চ' আই হোপ ছেপাৰেটেড ছেট বুজি পাইছা এতিয়া আমি দুটামান এক্সাম্পল ল'ম এক্সাম্পলকেইটাৰ সহায়েৰে আৰু এই ছেপাৰেশ্যন অফ টু ছেটছ বুলি ক'লে কি বুজা যায় চ' এইখিনি কথা বুজি ল'ম ভালকৈ তাৰ পাছত আমি ছিষ্টেমেটিকেলি হোৱাট ইজ কানেক্টেডনেছ অফ টু ছেটছ কি হয় আমি ভালদৰে বুজিবলৈ যত্ন কৰিম ঠিক আছে চ' আমি ছিষ্টেমেটিকেলি বস্তুবোৰ লাৰ্ণ কৰাটো জৰুৰী তেতিয়া বস্তুখিনি আমাৰ মনত ৰখে আৰু আমি কনচেপ্টবোৰ কেতিয়াও পাহৰি নাযাওঁ আৰু পৰীক্ষাত বা যিকোনো ধৰণৰ কুৱেশ্যন ডিল কৰাত আমি কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নকৰোঁ ঠিক আছে চ' আই হোপ তোমালোকে বুজি পাইছা আৰু ছিষ্টেমেটিকেল লাৰ্ণিং ইজ মষ্ট ইম্পৰ্টেণ্ট থিং ইন মেথমেটিক্স আৰু কনচেপচুৱেলি বা এইবিলাকতো পিয়'ৰ মেথমেটিক্সৰ বস্তু চ' লজিকেলি আমি ষ্ট্ৰং হ'বই লাগিব আৰু ওপৰাপৰিকৈ আমি নপঢ়োঁ ধুনীয়াকৈ ভালকৈ ছিষ্টেমেটিকেলি বুজি যাম তেতিয়া ধুনীয়াকৈ বস্তুবোৰ বুজাত আমাৰ সহায় হ'ব ঠিক আছে চ' ছেপাৰেটেড ছেট কি হয় বুজি পালোঁ এতিয়া আমি যাম যে ছেপাৰেটেড ছেটৰ আমি কিছুমান এক্সাম্পলছ ল'ম আৰু এক্সাম্পলছবিলাকৰ জৰিয়তে আমি ছেপাৰেশ্যন অফ টু ছেটছ কি হয় আমি ধুনীয়াকৈ বুজিবলৈ যত্ন কৰিম আৰু নেক্সট ভিডিঅ'টোত আমি কানেক্টেডনেছৰ মেইন বস্তুখিনিলৈ আমি আগবাঢ়িম ঠিক আছে যদি আজি এই ভিডিঅ'টোত পচিবল হয় আজিয়ে অলপ ষ্টাৰ্ট কৰিম যদি পচিবল নহয় তেনেহ'লে নেক্সট ভিডিঅ'টোত আমি কানেক্টেডনেছৰ মেইন যিবোৰ ডেফিনেশ্যন হয় বা ইয়াৰ লগত ৰিলেটেড থিয়ৰামছ হয় সেইবোৰ আমি লাৰ্ণ কৰিবলৈ আমি যত্ন কৰিম ঠিক আছে অ'কে চ' এটা এক্সাম্পল লওঁ এতিয়া আমি এক্সাম্পলটো লোৱাৰ লগে লগে ৰিয়েল লাইনত যাওঁগৈ চ' ৰিয়েল লাইন বুলি কোৱাৰ লগে লগে ৰিয়েল লাইন এতিয়া এক্স যদি আমি ইয়াত টপলজিকেল স্পেচ যিটো কথা কৈছোঁ এক্স টি বুলি কোৱাৰ লগে লগে এক্সটো যদি আমি ৰেষ্ট্ৰিক্ট কৰি দিওঁ আৰ বুলি কোৱাৰ লগে লগে এইটো ৰিয়েল লাইন টপলজিত আহিব এইটো ইউজুৱেল টপলজি বুলিও কোৱা হয় ঠিক আছে তো এক্স ইকুৱেল টু আৰ আমি যদি ৰিয়েল লাইনডালৰ কথা কওঁ তে ৰিয়েল লাইনত আমি এক্সাম্পলটো দিবলৈ যত্ন কৰিম ছেপাৰেটেড অফ টু ছেটছ আৰু ৰিয়েল লাইনত তোমালোকে এটা কথা মন কৰিবা ইফ উই কনচিডাৰ দিছ ইজ এজ ৰিয়েল লাইন চ' ৰিয়েল লাইনত চ' অ'পেন ছেট বুলি ক'লে আমি কি বুজিম অ'পেন ইণ্টাৰভেলছবিলাক বুজিম এইকেইটা কথা মনত ৰাখিব লাগিব তোমালোকে
অপেন ইণ্টাৰভেলছবিলাক কি হ'ব অপেন সেট ঠিক আছে আৰু ক্লোজ ইণ্টাৰভেলবিলাক হ'ব কি হ'ব ক্লোজ ইণ্টাৰভেলছবিলাক হ'ব ক্লোজ সেটছ ঠিক আছে ক্লোজ সেটছ এইকেইটা কথা তোমালোকে মনত ৰাখিবা ঠিক আছে এতিয়া এটা এক্সাম্পল লওঁ x ইকুৱেল টু আমি ধৰা ইউজুৱেল টপলজি অন আমি ইউজুৱেল টপলজি অন R বুলি পেলাই আমি কনচিডাৰ কৰোঁ ঠিক আছে তো ৰিয়েল লাইনত ইউজুৱেল টপলজি অন R ডেট মিনছ x ইকুৱেল টু আমি ৰেষ্ট্ৰিক্ট কৰিছোঁ R বুলি পেলাই ঠিক আছে এতিয়া আমি এ এটা ছেট লওঁ চে অপেন ছেট মানে অপেন ইণ্টাৰভেল ৰিয়েল লাইনত মই কৈছোঁ অলৰেডি তো 0 1 মই ইণ্টাৰভেলটো কথা কনচিডাৰেশ্যন লৈছোঁ আৰু বি ইকুৱেল টু চে লৈছোঁ মই 1 3 বুলি পেলাই মই কনচিডাৰ কৰিছোঁ অপেন ইণ্টাৰভেল 1 3 বুলি পেলাই এই দুটা আমি অপেন ছেটছ কনচিডাৰ কৰিছোঁ অপেন ইণ্টাৰভেল কনচিডাৰ কৰিছোঁ ডেট মিনছ অপেন ছেটছ অন ৰিয়েল লাইন open intervals are the open sets and the closed intervals are the closed sets ঠিক আছে সো a হল 0 1 কনসিডাৰ কৰিছো b হল 1 3 কনসিডাৰ কৰিছো এতিয়া আৰু c এটা অন্য এটা সেট কনসিডাৰ কৰিলো ঠিক আছে c এটা অন্য এটা কনসিডাৰ কৰিলো আমি সে 2 open at 4 ঠিক আছে তো এইকিটা আমি সেট কনসিডাৰেশন ললো এতিয়া কি কৰিম আমি যে আমি কোনকিটা সেট সেপাৰেটেড সেটস হয় আমি বুজিবলৈ আমি we are going to figure out which of the among sets are separated sets এতিয়া ঠিক আছে এইকিটা কথা আমি বুজিবলৈ যত্ন কৰিম এতিয়া তোমালোকে মন কৰিবা separated setsৰ আমি যিটো ডেফিনিশ্যন হয় সেই ডেফিনিশ্যনটো আমি ইয়াত ফলো কৰি পেলাই আমি which are the separated sets আমি ইয়াতে আমি ফাইন্ড আউট কৰিম ঠিক আছে সো মই এইখিনি মুছি দিছো কিন্তু বুজাবৰ কাৰণে মই এইখিনি লিখি ললো সো separated setsৰ আমি ডেফিনিশ্যনটো ইয়াতে সাইডত লিখি লম যাতে আমি separated sets ফাইন্ড আউট কৰোতে আমাৰ কোনো ধৰণৰ অসুবিধা নহয় সো separated sets হ'বলৈ হলে কি হ'ব লাগিব ডেফিনিশ্যনটো মতে কি হ'ব লাগিব নম্বৰ 1 a আৰু b যদি দুটা সেট হয় হেৰক separated বুলি কম কেতিয়া separated বুলি কেতিয়া কম যেতিয়া a intersection b equal to 5 হ'ব লাগিব আৰু neither sets contains কি কৈছিল limits points of the others that means আমি ক'ব লাগিব কি এনেকে ক'ব লাগিব যে যদি a intersection derives at b equal to 5 হয় তেতিয়া আমি কম যে a set টোৱে b set টোৰ কোনো ধৰণৰ লিমিট পইণ্ট কন্টেইন নকৰে সো in the similar manner the b intersection derives at of যদি a হয় তেতিয়াও আমি ক'ব পাৰো a equal to যদি 5 হয় তেতিয়াও ক'ব পাৰো যে b set টোৱে a set টোৰ কোনো ধৰণৰ লিমিট পইণ্ট কন্টেইন নকৰে ঠিক আছে সো এটো হল separated set ৰ ডেফিনিশ্যন সো according to this definition we are going to figure out which of the sets are separated ঠিক আছে তো আমি ফার্স্ট a আৰু b সেট টোৰ কথা যদি কওঁ কনসিডাৰেশনত লওঁ তেনে হলে a ঠিক আছে a আমি যদি এই a b এই দুইটা সেটৰ ভিতৰত আমি এই দুইটা সেটৰ ভিতৰত নহয় a b দুইটা সেট যদি আমি লওঁ আমি যদি চেক কৰো যে এই দুটা সেট সেপাৰেটেড হয় না নহয় আমি কেনেকৈ চেক কৰিম সো ভালকে মন কৰিবা তোমালোকে সো আমি কি কৰিম তাৰ কাৰণে কি কৰিম a ইন্টাৰসেকশন a ফার্স্ট আমি এটা চাই লওঁ যে a ইন্টাৰসেকশন b 5 হয় না নহয় ফার্স্ট সো a ইন্টাৰসেকশন b এটা সো a ইন্টাৰসেকশন b এটা তোমালোকে এই ইন্টাৰসেকশনটো উলাওতে ভাবিব পৰা যে এই ইন্টাৰসেকশনটো আমি কেনেদৰে উলিয়াম ইয়াত ইন্টাৰভেলছ আছে সো বহুতে হয়তো এখিনি কনফিউজনত পৰিব পাৰে মই ইনিশিয়ালি ময়ো ধৰা সঁচা কথা ক'বলৈ গ'লে এইখিনি যেতিয়া ময়ো শিকিছিলোঁ সো ময়ো অলপ কনফিউজ হৈছিলোঁ যে ইন্টাৰভেলছ আছে ইন্টাৰভেলছৰ আমাৰ ইন্টাৰসেকশন কেনেকৈ উলিয়াম সো ভালকে পঢ়োতে তো বস্তুখিনি বুজি যেতিয়া পঢ়িছোঁ তেতিয়াও পিছত আমি গম পাইছোঁ যে ময়ো যে একচুৱেলি এই ইন্টাৰসেকশন উলাওতে কোনো ডিফিকাল্টি নাই সো সিম্পল এটা ট্ৰিক আছে সেই সিম্পল ট্ৰিকটো ফলো কৰিলে ধুনীয়াকৈ আমি ইন্টাৰসেকশনবোৰ আমি ফাইন্ড আউট কৰিব পাৰোঁ ঠিক আছে সো কেনেদৰে আমি ফাইন্ড আউট কৰিম চোৱা মই ৰিয়েল লাইনডাল কনস্ট্ৰাক্ট কৰি লওঁ জাস্ট আমি ৰিয়েল লাইনডাল কনস্ট্ৰাক্ট কৰিব লাগে আৰু ধুনীয়াকৈ বস্তুখিনি ইয়াত আমি কি কৰিব লাগে ভিজুৱেলাইজ কৰি ল'ব লাগে ভিজুৱেলাইজ কৰিব পাৰিলে বস্তুবোৰ ইজি হৈছে একচুৱেলি তো 0 1 অপেন ইণ্টাৰভেল সো ইয়াতে আছে 0 এটো আছে 1 ঠিক আছে ইয়াতে আছে সাপোজ ৰিয়েল লাইনডাল মই 1 কনসিডাৰ কৰিছোঁ এই পইণ্টটো তাৰ পিছৰ পইণ্টটো আছে এটো 2 কনসিডাৰেশ্যন লৈছোঁ এতিয়া আমি 0 1 আৰু 1 3 পইণ্টটোৰ মাজত চাব লাগে ঠিক আছে এই ইণ্টাৰভেল দুটা চাব লাগে সো কয়বাৰ মই ৰিড্ৰ কৰিছোঁ 0 1 2 and 3
এতিয়া চোৱা 0 1 অপেন ইণ্টাৰভেলটো 0 1 অপেন ইণ্টাৰভেল বুলি কোৱাৰ লগে লগে কি এই 0 আৰু 1 যিটো এটা বাউণ্ডাৰী পইণ্ট হয় সেইটা কণ্টেইন নহয় সেই ছেটটোত ইট মিনছ এই অপেন ছেটটোত অপেন ইণ্টাৰভেল 0 1ত 0 আৰু 1 পইণ্টটোৰ বাদে ইয়াৰ মাজৰ পইণ্টছবিলাক থাকে চ' আমি ইয়াতে হ'লো কৰি পেলাই দিম 0 to 1 এনেকৈ হ'লো কৰি পেলাই আমি ড্ৰ কৰিম ডেট মিনছ এই 0 আৰু 1ৰ মাজৰ পইণ্টছবিলাক আছে ঠিক আছে মাজৰ পইণ্টছবিলাক আছে এতিয়া 1 to 3 লৈ চাওঁ আমি চ' বি টো 1 to 3 লৈ লৈছোঁ ঠিক আছে চ' 1 to 3 বুলি কোৱাৰ লগে লগে এগেইন চোৱা অপেন ইণ্টাৰভেল আছে 1 to 3 1 আৰু 3 নাথাকে বাকী পইণ্টছবিলাক থাকিব চ' এনেকৈ মই হ'লো কৰি দিছোঁ ঠিক আছে চ' এই পইণ্টছবিলাক থাকিব ঠিক আছে এতিয়া তোমালোকে ক্লিয়াৰলি দেখা পাইছা যে 0 1 অপেন ইণ্টাৰভেল আৰু 1 3 অপেন ইণ্টাৰভেলটো যদি কনচিডাৰেশ্যনত লওঁ তেতিয়াহ'লে ইহঁতৰ মাজত কোনো কমন পইণ্টছ নাথাকিব চ' আমি কি লিখিব পাৰোঁ এ ইণ্টাৰছেকশ্যন বি ইকুৱেল টু 5 চ' ফাৰ্ষ্ট কনচিডাৰেশ্যনটো ফুলফিল হয় ডেট মিনছ এটা দুটা ছেট ছেপাৰেটেড হ'বলৈ কাৰণে যিটো ফাৰ্ষ্ট কণ্ডিশ্যন লাগে ইণ্টাৰছেকশ্যন বি ছেট দুটাৰ মাজত ইণ্টাৰছেকশ্যনটো 5 হ'ব লাগে চ' 5 আহিলে এতিয়া আমি চাম যে ইহঁতৰ মাজত কমন লিমিট পইণ্টছ কিবা আছে নেকি ডেট মিনছ এ ছেটটোৱে বি ছেটটোৰ লিমিট পইণ্ট কণ্টেইন কৰে নেকি বা বি ছেটটোৱে এ ছেটটোৰ লিমিট পইণ্ট কণ্টেইন কৰে নেকি চাম আৰু যদি কণ্টেইনছ নকৰে তেনেহ'লে আমি কনক্লুড কৰিব পাৰিম যে both the sets are separated চ' এতিয়া চাম ফাৰ্ষ্ট এ ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ বি এতিয়া চোৱা ডিৰাইভ ছেট অফ বিটো ফাৰ্ষ্ট আমি কেলকুলেট কৰি লওঁ তো ডিৰাইভ ছেট অফ বি বুলি কোৱাৰ লগে লগে চোৱা ডিৰাইভ ছেট অফ বি বুলি কোৱাৰ লগে লগে চোৱা তোমালোকে জানা অপেন ইণ্টাৰভেল যদি 1 3 থাকে ৰিয়েল এনালাইচিছটো পঢ়িছা যে ডিৰাইভ ছেট অফ বি যদি কেলকুলেট কৰোঁ কি হৈ যাব এই অপেন ইণ্টাৰভেলটো কি হৈ যাব ক্ল'জ ইণ্টাৰভেলত পৰিৱৰ্তন হৈ যাব যে ক্ল'জ 1 to 3 ডেট মিনছ ডিৰাইভ ছেট অফ বি কি হ'ব যে ডেট মিনছ কালেকশ্যন অফ অল লিমিট পইণ্টছ কি হ'ব এই 1 আৰু 3 হ'ব ক্ল'জ ইণ্টাৰভেল 1 আৰু 3 ডেট মিনছ এই ক্ল'জ ইণ্টাৰভেল 1 আৰু 3 মাজত 1 আৰু 3 ক্ল'জ ইণ্টাৰভেল 1 আৰু 3 যিটো হয় সেই গোটেইখিনি কি হয় লিমিট পইণ্টছ হৈ যাব ডেট মিনছ ইনক্লুডিং দ্য বাউণ্ডেৰী পইণ্টছ 1 and 3 যিমানবোৰ পইণ্টছ আছে ক্ল'জ ইণ্টাৰভেল 1 আৰু 3 সেই গোটেইবোৰ কি হ'ব ডিৰাইভ ছেট অফ বি ৰিপ্ৰেজেণ্ট কৰিব ডেট মিনছ ইট ৰিপ্ৰেজেণ্টছ অল দ্য members of the closed interval 1 3 as the limit points of the set B ঠিক আছে এই বি ছেটটোৰ কাৰণে এই মেম্বাৰ্ছবোৰ ইনক্লুডিং 1 and 3 এই ক্ল'জ ইণ্টাৰভেল এই গোটেই মেম্বাৰ্ছখিনি কি বুলি ৰিপ্ৰেজেণ্ট কৰিব এইখিনি লিমিটছ পইণ্ট বুলি পেলাই বি ছেটটোৰ লিমিটছ পইণ্ট বুলি পেলাই ৰিপ্ৰেজেণ্ট কৰিব ঠিক আছে চ' এতিয়া চোৱা আমি যদি এ ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ বি লওঁ এণ্ড এ কি হয় 0 1 অপেন ইণ্টাৰভেলটো আৰু ডিৰাইভ ছেট অফ বি কি পালোঁ আমি ক্ল'জ ইণ্টাৰভেল 1 to 3 এতিয়া আমি চাম ইহঁতৰ মাজত কিবা কমন পইণ্টছ আছে নেকি যদি কমন পইণ্ট নাই তেতিয়াহ'লে আমি কনক্লুড কৰিব পাৰিম যে they does not contain the limits points of the other set ঠিক আছে চ' এতিয়া চোৱা এতিয়া যদি আমি ড্ৰ কৰোঁ 0 to 1 চ' 0 to 1 এইখিনি পইণ্ট তো ক্লিয়াৰলি দেখা পাই আছে দেন 1 to 3 এইবাৰ চোৱা 1 to 3 আছে ক্ল'জ ইণ্টাৰভেলত আছে গতিকে ইয়াত ডট হ'ব ইয়াত হ'লো নাহিব এইখিনিৰ পৰা ডট দি পেলাই আমি ৰিপ্ৰেজেণ্ট কৰিম এইটো যিটো হ'লো দি ৰিপ্ৰেজেণ্ট কৰিছিলোঁ ডট আহিব ডেট মিনছ এতিয়া এইখিনি চোৱা এইখিনি এতিয়া তোমালোকে ক্লিয়াৰলি দেখা পাই আছা যে ইয়াতে চোৱা 1 to এইখিনিত ফৰ দ্য অপেন ইণ্টাৰভেল 0 to 1 ইয়াত 1 to হ'লো হৈ আছে দেখিছানে আৰু এইখিনিত 1 to ডট আছে ফৰ দ্য ক্ল'জ ইণ্টাৰভেল 1 to 3 চ' তোমালোকে ক্লিয়াৰলি দেখা পাই আছা যে ইয়াৰ মাজত এইখিনিতো যদি এটা ডট থাকিলেহেঁতেন ওপৰে তলে ডট থাকিলেহেঁতেন তেতিয়া 1 to কি আহিলেহেঁতেন এজ এ কমন পইণ্ট আহিলেহেঁতেন কিন্তু ইয়াতে এটা জেগাত ডট আছে 1ৰ ওপৰত আৰু এই 1ৰ ওপৰতে এটা জেগাত ডট আছে ঠিক আছে এটাত হ'লো আছে এটা ডট আছে গতিকে ইয়াত কমন পইণ্ট নাই একো ঠিক আছে চ' আমি ক'ব পাৰিম যে এ ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ বি ইকুৱেল টু কি হ'ব 5 হ'ব ঠিক আছে চ' এটা কনক্লুজনত আমি আহিলোঁ যে এ ডাজ নট কণ্টেইন দ্য লিমিট পইণ্টছ অফ বি চ' অন্য এটা কনক্লুজনত আহিব লাগিব যে বি ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ এ যদি হয় ইকুৱেল টু 5 হয় তেতিয়া আমি ক'ব পাৰিম যে both the sets are separated চ' এতিয়া আমি কি কেলকুলেট কৰিম বি ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ এ ইন দ্য চিমিলাৰ ৱে চ' এ ইকুৱেল টু কি পাইছিলোঁ 0 to 1 ঠিক আছে চ' ইয়াৰ ডিৰাইভ ছেট অফ এ কি হ'ব চ' অপেন ইণ্টাৰভেলবোৰৰ কাৰণে ক্ল'জ ইণ্টাৰভেল হৈ যায় 0 to 1 ডেট মিনছ all the limit points of a contains in the set contains in the close interval কি হ'ব 0 to 1 ঠিক আছে চ' এতিয়া বি ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ এ যদি আমি কেলকুলেট কৰোঁ বি কি হয় চ' 1 অপেন ইণ্টাৰভেল 1 to 3 আৰু ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ এ বুলি কোৱাৰ লগে লগে 0 to 1 অপেন ক্ল'জ ইণ্টাৰভেল এতিয়া চোৱা আমি যদি ৰিয়েল লাইনডাল ড্ৰ কৰোঁ 0 1 2 again 3 এতিয়া চোৱা 1 to 3 বুলি কোৱাৰ লগে লগে ইয়াত অপেন ইণ্টাৰভেল আছে চ'
কোনখিনি বা কোনখিনিলৈ হ'ব চ' 0ত হ'লো দেন 3ত হ'লো চ' ইয়াৰ মাজৰ পইণ্টছবিলাক কি কোনটো ইণ্টাৰভেলে ৰিপ্ৰেজেণ্ট কৰিব 1 to 3 এগেইন 0 to 1 বুলি কোৱাৰ লগে লগে ক্ল'জ ইণ্টাৰভেল তো কি হ'ব 0ত কি হ'ব 0ত হ'ব ডট এগেইন 1ত কি হ'ব 1ত কি হ'ব ইয়াত 1ত হ'ব এগেইন 1ত কি হ'ব ডট কাৰণ 0 আৰু 1 এই যিটো ক্ল'জ ইণ্টাৰভেল হয় এই ক্ল'জ ইণ্টাৰভেলটোৱে বাউণ্ডাৰী পইণ্টছকেইটা কনচিডাৰ মানে কি কৰে বাউণ্ডাৰী পইণ্টছকেইটা কণ্টেইন কৰে ঠিক আছে কণ্টেইন কৰা মানে চ' আমি কেনেকৈ দিম যে 0 বুলি কোৱাৰ লগে লগে 0 ডট 1 বুলি ক'লে 1ত ডট চ' ইয়াৰ এই গোটেইখিনি পইণ্টছ ৰিপ্ৰেজেণ্ট কৰিব ডেট মিনছ ইনক্লুডিং 0 and 1 all the points contains by the set contains by the close interval 0 to 1 এতিয়া তোমালোকে মন কৰা যে 1 to 3 open interval 1 to 3 আৰু close interval 0 to 1 মাজত কমন পোৰ্চনছ কি আছে তো তোমালোকে কমন পোৰ্চনছ যদি চোৱা তোমালোকে কিবা দেখা পাবানে কমন পোৰ্চনছ কিবা পাবানে তোমালোকে মন কৰা আৰু এইখিনি ফিগাৰ আউট কৰিবলৈ চোৱা ঠিক আছে চ' ইহঁতৰ মাজত কিবা কমন পোৰ্চনছ আমি পামনে সৰি মই এটা মিষ্টেক কৰিছোঁ অকণমান মিষ্টেক এটা হৈছে 0 to 1 নাছিলে চ' 1 to 3 আছিলে সৰি ফৰ দ্য মিষ্টেক চ' এইখিনিত অকণমান এটা মিষ্টেক কৰিছোঁ মই আকৌ এবাৰ ৰিপিট কৰি দিছোঁ কথাটো যে আমি চাব লাগে যে অ'পেন ইণ্টাৰভেল 1 to 3 আৰু 0 ক্ল'জ ইণ্টাৰভেল 0,1ৰ মাজত কিবা কমন পইণ্টছ আছে নেকি ঠিক আছে চ' মই লেট মি ৰিড্ৰ ইট চ' চৰি ফৰ দি interruption so ইয়াত হ'ব 0 1 2 and 3 এতিয়া আমি ড্ৰ কৰোঁ আকৌ এবাৰ 1 to 3 বুলি কোৱাৰ লগে লগে ইয়াৰ পৰা হ'ব চ' মই 0ৰ পৰা দিলোঁ চৰি ফৰ ডেট চ' 1ৰ পৰা 3 লৈ হ'ব তো 1ত হ'লেও হ'ব দেন 3ত হ'লেও হ'ব চ' ইয়াৰ মাজৰ পইণ্টছখিনি ৰিপ্ৰেজেণ্ট কৰিব কোনটো ছেটে কোনটো অ'পেন ইণ্টাৰভেলে 1 আৰু 3 আৰু 0,1 ক্ল'জ ইণ্টাৰভেলটো ক'ৰ পৰা ক'লৈ হ'ব চ' ইয়াত হ'ব 0ত ডট হ'ব এণ্ড 1ত ডট হ'ব চ' গোটেইখিনি পইণ্ট ইনক্লুডিং দ্য বাউণ্ডাৰী পইণ্ট 0 and 1 এইখিনি ৰিপ্ৰেজেণ্ট কৰিব কি ক্ল'জ ইণ্টাৰভেল 0 to 1 আৰু এই ইয়াৰ মাজৰ পইণ্টছখিনিয়ে ৰিপ্ৰেজেণ্ট কৰিব অ'পেন ইণ্টাৰভেল 1 to 3 এতিয়া তোমালোকে ক্লিয়াৰলি মন কৰিছা যে ইয়াতে তোমালোকে মন কৰা এই পজিশ্যনটোত যদি ডট থাকিলেহেঁতেন তেতিয়া 1টো কমন পইণ্ট থাকিলেহেঁতেন ইয়াত কিন্তু ডট নাই যিহেতু হলো আছে গতিকে আমি ক'ব পাৰিম যে এই ইণ্টাৰভেল দুটা 1 আৰু 3 আৰু 0,1ৰ মাজত কোনো ধৰণৰ কমন পইণ্টছ নাই তো আমি 5 পালোঁ চ' ইয়াৰ পৰা তোমালোকে কি কনক্লুড কৰিব পাৰিবা আমি দেখা পালোঁ কি যে এ ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ বি আমি পালোঁ কি 5 পাইছোঁ এগেইন বি ইণ্টাৰছেকশ্যন ডিৰাইভ ছেট অফ এ কি পালোঁ আমি 5 পালোঁ চ' আমি ক'ব পাৰিম যে দিছ টু ছেটছ A and B, these two sets A and B are separated set হয় ঠিক আছে separated sets হয় so I hope এইখিনি কথা তোমালোকে ভালকৈ বুজি পাইছা so তোমালোকৰ কাৰণে এটা হোমৱৰ্ক থাকিল মোৰ ফালৰ পৰা so ট্ৰাই কৰিবা আৰু নেক্সট ভিডিঅ'টোত আমি কানেক্টেড ছেটৰ মেইন যিটো ডেফিনেশ্যন হয় কানেক্টেড ছেট কি হয় ডিছকানেক্টেড ছেট কি হয় এইখিনি বস্তু আমি শিকিম আৰু লগতে তাৰ লগত ৰিলেটেড আমি যিবোৰ থিয়ৰামছ আছে সেই থিয়ৰামছবোৰ আমি প্ৰুভ কৰিবলৈ চাম চ' এটা কুৱেশ্যন থাকিল এতিয়া মই এটা চি ছেটো লিখিছিলোঁ দেখিছানে তোমালোকে ক্ল'জেড 2 অ'পেনেড 4 এতিয়া তোমালোকে হোমৱৰ্কটো তোমালোকলৈ থাকিল কি যে তোমালোকে চেক কৰিবা চেক whether the sets number 1 A and C are separated then check koriba question number 2 ase B and C are separated ঠিক আছে so তোমালোকে চেক কৰিবা যে A আৰু C সেট দুটা separated হয় নহয় আৰু B আৰু C সেট দুটা separated হয় নহয় by using the concept which I described ঠিক আছে so মই যিকিটা কনসেপ্ট তোমালোকক এতিয়া এক্সপ্লেইন কৰি দিলোঁ অলপ আগতে সেই কনসেপ্ট কিটাৰ জৰিয়তে তোমালোকে চেক কৰিবা যে A আৰু C সেট দুটা separated হয় নে নহয় আৰু B আৰু C দুটা সেট দুটা separated হয়
বাই ড্ৰয়িং দ্য ৰিয়েল লাইন ঠিক আছে ইয়াত ইউজুৱেল টপলজিৰ কথা কোৱা হৈছে তো ইউজুৱেল টপলজিৰ যিটো কনচেপ্ট আৰু ডিৰাইভ ছেটৰ যিটো কনচেপ্ট আছে সেইখিনি ইউজ কৰিবা মই যিখিনি কনচেপ্ট ইউজ কৰিছোঁ সেইখিনিৰ জৰিয়তে তোমালোকে ট্ৰাই কৰিবা চ' টু ছল্ভ দ্য প্ৰব্লেম ঠিক আছে চ' নেক্সট ভিডিঅ'টোত আকৌ লগ পাম আকৌ শিকিম টপলজি ভালকৈ আৰু মই আকৌ এবাৰ কৈছোঁ যে তোমালোকৰ লগতে ময়ো লাৰ্ণিং প্ৰচেছতে আছোঁ মই বস্তুবোৰ শিকি আছোঁ নতুনকৈ চ' আই হোপ তোমালোকে কোঅপাৰেট কৰিবা মোৰ লগত যাতে এই টপলজিবোৰ ৰিয়েল এনালাইচিছৰ যিবোৰ টপিক হয় আৰু লগতে টপলজিৰ যিবোৰ টপিক হয় বা হায়াৰ মেথমেটিক্সৰ পিয়'ৰ মেথমেটিক্সৰ বুলি ক'বলৈ গৈছোঁ মই যিবোৰ টপিক হয় শিকাত তোমালোকৰ সুবিধা হয় আৰু মোৰো সুবিধা হয় চ' তাৰ বাবে তোমালোকলৈ ৰিকুৱেষ্ট থাকিল তোমালোকে মোৰ লগত কোঅপাৰেট কৰিবা আৰু ভিডিঅ'বোৰ যিমান পাৰা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিব ক'বা ফ্ৰেণ্ডছবোৰক যাতে মই আৰু এনেকুৱা ভাল ভাল কণ্টেণ্ট তোমালোকলৈ আগবঢ়াই যাব পাৰোঁ থেংক ইউ ফৰ ভিজিটিং মাই চেনেল থেংক ইউ